সুপ্ৰভাত বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এছাম টেকনিকেল হেল্প ইউটিউব চেনেলৰ আজিৰ এই ভিডিঅ'টোলৈ। আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম ফ্ৰেণ্ডসকল, অসমৰ ল'ৰা ছোৱালীসকলৰ বাবে ওলাইছে এটি ভাল খবৰ, আৰু সেই ভাল খবৰটোনো কি সেই বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিম। গতিকে এই ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈ চাব। ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। গতিকে ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। এই মুহূৰ্তত দিছোঁ এটা ভাল খবৰ। ৰাজ্যত নতুনকৈ চাকৰিৰ সুবিধা আগবঢ়াব চৰকাৰে। লকডাউনৰ মাজতে ৰাজ্যৰ নিবনুৱালৈ এটা সুখবৰ। চলিত বৰ্ষত 50,000 নিবনুৱাক নিযুক্তি দিয়া হ'ব। আজিয়ে 600 যুৱকক চৰকাৰী চাকৰিত নিযুক্তি দিব চৰকাৰে। বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে। ইতিমধ্যে অৰ্থনীতিবিদসকলে আশংকা প্ৰকাশ কৰিছিল অনাগত কেইবাটাও বছৰ চাকৰিৰ সুবিধা হেৰুৱাব নিবনুৱাই, কিন্তু তাৰ মাজতে ভাল খবৰ। ৰাজ্য চৰকাৰে আজি ঘোষণা কৰিছে নিবনুৱাসকলক শীঘ্ৰেই নিয়োগৰ ব্যৱস্থা কৰা হ'ব। লকডাউনৰ মাজতে ৰাজ্যৰ নিবনুৱাসকললৈ এই ভাল খবৰ দিয়া হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। চলিত বৰ্ষতে 50,000 নিবনুৱাক নিযুক্তি দিব চৰকাৰে, আৰু আজিয়ে 600 যুৱকক চৰকাৰী চাকৰিত নিযুক্তি দিব চৰকাৰে। এই কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।